আজি পবিত্ৰ ছট পূজা মই সমগ্ৰ জাগিৰোডৰ বিহাৰী সম্প্ৰদায়ৰ ব্যক্তিক মই অন্তৰৰ নিভৃত গুণৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আশা ৰাখিছোঁ সতী মাইয়াই আমাৰ এই অঞ্চললৈকে অকল বিহাৰী সম্প্ৰদায়ৰ বুলি নহয় সমূহ জনসাধাৰণলৈকে শুভ দৃষ্টিৰে চাব আমাৰ সকলোৰে ভাল হওক সুখ হওক সমৃদ্ধি হওক তাৰ কাৰণে ছট পূজাৰ এই উপলক্ষত সতী মাইয়াৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। लगने में नहीं है एक दिन बाबू बोलेंगे थोड़ा अधिक कर देते हैं उसको।